guys, মই যিছো এন আপোনাৰ কাছে আছে মোৰ চেনেল। এতিয়া ভাবিছোঁ কিবা কিবি লৈ যাওঁ, মানে মাইকটো আছে এণ্ড সস্তা মোবাইল 4000 টকীয়া, এণ্ড এইটো নহ'লে মোৰ দিন নচলে, চ' লাগে এইটো, ভাল লাগে। এণ্ড চেলফি ষ্টিক সস্তা, আমাৰ দামী কাম। এণ্ড বেগ নহ'লে মোৰ পিঠিখন খালী খালী লাগি থাকে, চ' বেগটো লৈ যাব লাগিব। এইটো মোৰ মেনিয়া লাগি গৈছে পুৰা, বেগ নহ'লে মোৰ পিঠিখন পুৰা খালী খালী লাগি থাকে। স্কুলত 12 বছৰ ধৰি বেগ লৈ গৈছোঁ, মানে প্ৰেক্টিচ হৈ গৈছে। চ' এতিয়া যাব লাগে, এণ্ড নবাৰণে কল কৰিছে, চ' যাওঁ বোলক, লগ পাই আছোঁ য'ত নবাৰণ ৰখি আছে। তো বোলক হাত মাৰি আছিলি দুই সপ্তাহ তো। হেল্লো গাইজ, কি মই কবি লগৰ এটাৰ চেলেঞ্জ আছে, চ' ময়ো আহি গ'লোঁ লগত। আজি এন কে ব্লগছৰ লগত ব্লগ বনাম, এণ্ড এইটো আমাৰ এন কে ব্লগছ এই ভৌচাই। চ' ওলাইছোঁ যাবলৈ ঢেকাজুলি বাগানৰ পৰা, ঘৰ পাওঁতে ব্লগ নকৰিলোঁ, মানে কেছটো এনেকুৱা হৈ যায় ঘৰৰ মানুহৰ আগত ব্লগ কৰিলে মানে বেলেগ টাইপে পেলাই চাই যায়, মানে জীৱনত এনেকুৱা কোনো দেখাই নাই নেকি, এলিয়েন টাইপ। চ' ইত্যাদি, চ' বাগানৰ পৰা আৰম্ভ কৰিলোঁ ব্লগটো। এতিয়া অলপ স্পীডত যাব লাগিব যিহেতু 12টাৰ পৰা লকডাউন, এণ্ড ভূতপুৰৰ পৰা ঘূৰি আহোঁতেও চাগে 12:30 বাজিব, পুলিচৰ কুপ চুপ খালে সেইখিনি নেদেখাওঁ বাৰু। চাই থাকক, গৈ আছোঁ। এতিয়া ক্লিপ ক্লিপ ল'ব লাগছি আকৌ, মাহ যাওঁতে যাওঁতে কেলা 11টা 12টা বাজি কি হৈ গ'ল, চাই থাকিব যি হ'লেও হ'ব বে, কৈ দে না কিবা ভাল ভাল। চ' গাইজ, আহি পালোঁ লগৰটো ঘৰত, এণ্ড এই আমাৰ বসন্ত দা। ইয়াৰ ভিডিঅ' অলপ ছাবস্ক্ৰাইব কৰি দিব, ময়ে এডিট কৰিছোঁ, ময়ে শ্বুট কৰিছোঁ। চ' চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, এণ্ড শ্বেয়াৰ কৰিব যিমান পাৰে। ভূতৰ কাম হৈ গ'ল, এণ্ড এতিয়া ঘৰত যাব লাগে, নহ'লে টীকাকৰণ খাব লগা হ'ব, যোনটো মোৰ খোৱাত একদম ইচ্ছা নাই। ভগৱানে দুখনে টীকা দিছে, এক্সট্ৰাকৈ দিয়া নাই। চ' বলক অলপ বাগানত গৈ ৰেষ্ট টেষ্ট কৰিম, আড্ডা চাড্ডা পিটিম, তাৰপিছত ঘৰত যাম। চাই থাকক। চ' গাইজ, ইয়াতে অলপ বাগানত আহি ৰখিলোঁ, ইমান দূৰ চাইকেল চলাই অৱস্থা বেয়া হৈ গৈছে, এনেই চাইকেল চলোৱা নাযায় যিহেতু, অলপমান ভাগৰ ভাগৰ লাগিছে। চ' অলপ ৰখিছোঁ, এতিয়া 11টা বাজি গৈছে, 11:05 হ'ল। এতিয়া লাহেকৈ ঘৰলৈ যাম, ঘৰৰ মানুহৰো ফোন আহি আছে, আমাৰ টীকাকৰণ কৰা একদম ইচ্ছা নাই। চ' বলক ঘৰত গৈ বাকীখিনি কথা পাতি আছোঁ। আছিলোঁ, সোনকালে গুচি যোৱা হ'ল, 9:30 যোৱাৰ কথা আছিল, বাট মই 9:15 নে 9:00 এনেকৈ ব্লগছে মানে নবাৰণে কল কৰিলে, চ' সোনকালে যাব লগা হ'লে, এনেকৈ খোৱা নহ'ল, এতিয়া ভাত খাই লৈ বহিছোঁ। চ' অৱস্থা বেয়া হৈ গৈছে, বা আহোঁতে ভৰি চৰি বিষাই আছে, নাজানো কিয় হৈ আছে, এনেই ইমান চাইকেল চলোৱাৰ পিছত নহয়, আজি কিয় হৈছে গম পোৱা নাই, মলম চলম লগাই থৈ দিছোঁ। এতিয়া পাহৰিছিলোঁ, মই তেতিয়া ভূতপৰা যাওঁতে দেখাইছিলোঁ মোৰ লগৰটো বসন্ত নাথ, তাৰ এটা নতুন ইউটিউব চেনেল খুলিছে, তাতে মোৰ মই তাৰ কভাৰ ভিডিঅ' এটা নতুন
প্ৰথম ভিডিওটোৱে মই শ্বুট কৰিছোঁ এণ্ড এডিটিং কৰি আছোঁ, হোৱা নাই এতিয়াও কৰা। তাৰ ট্ৰেইলাৰটো কৰি হৈ গ'ল, ট্ৰেইলাৰ তাতে দিয়া আছে চেনেলটোত, আপোনালোকে গৈ ছাবস্ক্ৰাইব কৰক। যেতিয়া ভিডিঅ'টো যাব তেতিয়া লাইকো কৰি দিব আৰু কমেণ্টত তাত জনাব যে কেনেকুৱা হৈছে ভিডিঅ'টো, এণ্ড মোকো কমেণ্টত জনাব যে মোৰ ভিডিঅ' মানে ব্লগবিলাক কেনেকুৱা হয়। নতুন নতুন ষ্টাৰ্ট কৰিছোঁ, চ' কিছু ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে দেখাই দিব এণ্ড মই শুধৰাবলৈ চেষ্টা কৰিম পাৰোঁ মানে। চ' আজি ইমানে, অহাবাৰলৈ আপোনালোকৰ কাৰণে মই চিনেমেটিক ভিডিঅ'জ এণ্ড যিখিনি পাৰোঁ মানে যিমান মোৰ কিবা আছে সেই হিচাপে মই চিনেমেটিক ভিডিঅ' কৰিম বুলি ভাবিছোঁ এণ্ড ব্লগছো বনাম এণ্ড চিনেমেটিক ভিডিঅ'ও বনাম। এণ্ড ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব এণ্ড পাৰে মানে শ্বেয়াৰ কৰক। আজিলৈকে হৈ যাব, সমাপ্ত।